ইতিমধ্যে বহু কেণ্ডিডেটে এই চেনেলৰ জৰিয়তে টেট এক্সামিনেশ্যন ক্লিয়াৰ কৰিবলৈ সক্ষম হৈছে আৰু বৰ্তমান নিযুক্তিও লাভ কৰিছে আপোনালোকে এই চেনেলৰ জৰিয়তে উপকৃত হ'ব বুলি মই আশা ৰাখিলোঁ এক নম্বৰ প্ৰশ্নটো ভগনীয়া ৰজা বুলি কাক কোৱা হয় অপশ্যনসমূহ চাই ল'ব আৰু চৌধ্য উত্তৰটো হৈছে অপশ্যন ক জয়ধজ সিংহ তেখেতে কিয় ভগনীয়া ৰজা বুলি কোৱা হয় আমি এই বিষয়ে পাছৰ প্ৰশ্ন এটাত পাম গতিকে দুই নম্বৰটো চাই লওঁ আহক আউনীআটী সত্ৰ আৰু দক্ষিণপাট সত্ৰ কোনজন আহোম ৰজাৰ দিনত প্ৰতিষ্ঠা কৰা হৈছিল ইম্পৰ্টেণ্ট প্ৰশ্ন হয় আৰু শুদ্ধ উত্তৰটো হৈছে জয়ধ সিংহ তিনি নম্বৰ আউনীআটী সত্ৰৰ প্ৰথম গোহাঁইৰ নাম কি আছিল আৰু ইয়াৰ উত্তৰটো হৈছে নিৰঞ্জন বাপু তাৰ পাছৰ প্ৰশ্ন তিনি নম্বৰ মিৰ্জুম্লাৰ অসম আক্ৰমণৰ সময়ত আহোম ৰজা কোন আছিল অপশ্যনসমূহ চাই ল'ব আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক জয়ধ সিংহ মিৰ্জুমলা আছিল মোগলৰ সেনাপতি আৰু তেওঁ অসম আক্ৰমণ কৰিছিল ষোল্লশ বাষষ্ঠি খ্ৰীষ্টাব্দত আৰু এই আক্ৰমণতে এই যুদ্ধতেই জয়ধ সিংহই ৰণৰ পৰা পলাই যাবলগীয়া হৈছিল সেইবাবে তেখেতক ভগনীয়া ৰজা বুলিও কোৱা হয় চাৰি নম্বৰ প্ৰশ্নটো জয়ধ সিংহৰ জীয়েকৰ নাম কি আছিল অপশ্যনসমূহ পঢ়ি ল'ব আৰু মই উত্তৰটো কোৱাৰ আগতে আপোনালোকে নিজে এটা উত্তৰ ভাবি ল'ব বা উত্তৰটো নিজে কৰিবলৈ চাব তেতিয়া গম পাব শুদ্ধ হৈছে নে নাই হোৱা আৰু নিজৰ স্ক'ৰসমূহো গম পাব আৰু চাৰি নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ ৰেহমত বানু বেগম বা ৰমনী গাভৰু মিৰ্জুমলাই অসম আক্ৰমণ কৰোঁতে আহোমৰ পৰাজয় হৈছিল জয়ধ সিংহ পলাই যাবলগীয়া হৈছিল আৰু তেতিয়া সেই যুদ্ধৰ ফলতেই আহোম আৰু মোগলৰ মাজত এটা সন্ধি হৈছিল টিপামৰ ঘিলাধাৰী ঠাইত আৰু এই সন্ধিৰ চৰ্ত অনুসৰি জয়ধজ সিংহৰ কন্যা ৰমনী গাভৰুক মোগলৰ হাতত সপিবলগীয়া হৈছিল যিহেতু তেওঁ মোগলৰ হাতত মোগলৰ ৰাজ্যলৈ যাবলগীয়া হৈছিল সেইবাবে তেখেতৰ নতুন এটা নাম হৈছিল তাত সেই নামটোৱেই হৈছে ৰেহমত বানু বেগম নাম দুটা মনত থ'ব ভালকৈ কেতিয়াবা ৰমনী গাভৰু দিব পাৰে বা নাইবা ৰেহমত বানু বেগমো থাকিব পাৰে আপোনালোকে অপশ্যনটো ভালকৈ চাই ল'ব পাঁচ নম্বৰ চাওঁ আহক ঘিলাধাৰী ঘাটৰ সন্ ঘিলাধাৰী ঘাটৰ সন্ধি কাৰকাৰ মাজত হৈছিল অপশ্যনসমূহ পঢ়ি লওক আৰু ইয়াৰ চধ্য উত্তৰটো হৈছে ঘিলাধাৰী ঘাটৰ সন্ধি হৈছিল আহোম আৰু মোগলৰ মাজত অপশ্যন ক আহোমৰ ৰজা আছিল জয়দ সিংহ আৰু মোগলৰ সেনাপতি আছিল মিৰ্জুম্লা আৰু গিলাধাৰী ঘাটৰ সন্ধি হৈছিল ষোল্লশ তেষষ্ঠি খ্ৰীষ্টাব্দত শৰাইঘাটৰ যুদ্ধ কাৰকাৰ মাজত হৈছিল আহোম আৰু কোচৰ মাজত আহোম আৰু মোগলৰ মাজত আহোম আৰু কছাৰীৰ মাজত আৰু এটাও নহয় শুদ্ধ উত্তৰটো হৈছে আহোম আৰু মোগল সাম্ৰাজ্যৰ মাজত আঠ নম্বৰ শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোমৰ ৰজাজন কোন আৰু শুদ্ধ উত্তৰ হৈছে অপশ্যন শ উদয়াদিত্য সিংহ ন নম্বৰ শৰাইঘাটৰ যুদ্ধ কিমান চনত হৈছিল অপশ্যনসমূহ চাই লওক আৰু সৌদ্ধ উত্তৰটো হৈছে অপশ্যন শ ষোল্লশ এসত্তৰ চনত দহ নম্বৰ শৰাইঘাটৰ যুদ্ধত আহোম সেনাৰ সেনাপতি কোন আছিল আৰু শৌদ্ধ উত্তৰটো হয়তো সকলোৱে জানেই শৰাইঘাটৰ যুদ্ধত আহোম সেনাৰ বীৰ সেনা সেনাপতি আছিল অপশ্যন গ লাচিত বৰফুকন লাচিত বৰফুকনক ছৰি লাচিতক বৰফুকন পথত কোনে অধিষ্ঠিত কৰিছিল অপশ্যনবিলাক চাই লওক আৰু সোধ উত্তৰটো হৈছে অপশ্যন ক চক্ৰধ্বজ সিংহ ইম্পৰ্টেণ্ট প্ৰশ্ন হয় লাচিত বাৰ নম্বৰ বধকাব্যৰ ৰচক কোন অপশ্যনসমূহ পঢ়ি লওক আৰু সদ্য উত্তৰটো হৈছে অপশ্যন ক ৰাম সৰস্বতী পাঁচৰ প্ৰশ্নটো কোচ বংশৰ শক্তিশালী ৰজাজন কোন আছিল নৰনাৰায়ণ বিশ্বসিংহ ৰঘুদেৱ আৰু ইন্দ্ৰনাৰায়ণ চৈধ্য উত্তৰটো হৈছে অপশ্যন ক নৰনাৰায়ণ লাচিত বৰফুকনৰ মৈদামটো ক'ত আছে অপশ্যনসমূহ পঢ়িলোঁ আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক যোৰহাট শৰাইঘাটৰ যুদ্ধৰ জয়ৰ পাছত লাচিতৰ মৃত্যু হৈছিল আৰু পাছত উদয়াদিত্য সিংহই ষোল্লশ বাসত্তৰ চনত যোৰহাটৰ পৰা ষোল্ল কিলোমিটাৰ আঁতৰত লাচিত মৈদাম নিৰ্মাণ কৰিছিল পোন্ধৰ নম্বৰটো লাচিত দিৱস কোন তাৰিখে উদযাপন কৰা হয় অপশ্যনসমূহ পঢ়ি চাব আৰু ষোড়ৰ উত্তৰটো হৈছে অপশ্যন খ চৌবিছ নৱেম্বৰ দুহেজাৰ সোতৰ চনত প্ৰথমবাৰৰ বাবে লাচিত দিৱস উদযাপন কৰা হৈছিল কোনে গুৱাহাটী মোগলৰ অধীনলৈ নিবৰ বাবে আহোম ৰাজ্যৰ পৰা পৃথক কৰিছিল অপশ্যনসমূহ চাই লওক আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক লালুকুলা বৰফুকন তেখেত আছিল লাচিত বৰফুকনৰ ভাতৃ লাচিত বৰফুকনৰ শৰাইঘাটৰ যুদ্ধৰ জয়ৰ পাছতে তেখেতৰ মৃত্যু হৈছিল আৰু তেখেতৰ মৃত্যুৰ পাছত লালুকুলাক বৰফুকন পদত নিযুক্ত দিছিল নিযুক্তি দিছিল উদয়াদিত্য সিংহই কিন্তু লালুখোলা বৰফুকনে মোগলৰ সৈতে সন্ধি কৰিছিল গুৱাহাটী মোগলৰ অধীনলৈ নিবলৈ আৰু পৰৱৰ্তী সময়ত লালুকোলা বৰফুকনেই চুদৈফাক ৰজাৰ পৰা আঁতৰাই চুলিখা বা যাক আমি ল'ৰা ৰজা বুলিও জানো তেখেতক ৰজা পাতিছিল আৰু আহোম ৰাজবংশৰ কোঁৱৰসকলক অংগক্ষত কৰোৱাই তেওঁলোকক ৰজা হোৱাৰ অনুপযুক্ত কৰি তুলিছিল ঠিক আছে ওঠৰ নম্বৰটো চাওঁ আহক পৰ্বতীয়া ৰজা নামেৰে জনাজাত ৰজাজন হৈছে শুদ্ধ উত্তৰটো হৈছে অপশ্যন কুদৈফা ঊনৈছ নম্বৰ ল'ৰা ৰজা নামেৰে তলৰ কোনজন ৰজা জনাজাত আৰু সৌধ্য উত্তৰটো হৈছে অপশ্যন কলিখা তেখেতক চৈধ্য বছৰ বয়সতে ৰাজপথত বহিছিল সেইবাবে তেখেতক ল'ৰা ৰজা বুলিও কোৱা হয় বিছ নম্বৰ ল'ৰা ৰজাৰ হিন্দু নাম কি আছিল শুদ্ধ উত্তৰটো হৈছে ৰত্নধজ সিংহ তাৰপাছৰ প্ৰশ্নটো ল'ৰা ৰজাৰ শাসনকালত ৰাজমন্ত্ৰী ফুকন কোন আছিল আৰু চৌধ্য উত্তৰটো হৈছে লালসোলা বৰফুকন অপশ্যন খ ল'ৰাৰ ৰজাৰ পিছত আহোমৰ ৰাজপাটত কোনে বহিছিল আৰু শুদ্ধ উত্তৰটো হৈছে গদাধৰ সিংহ তেখেতৰ পত্নী আছিল জয়মতী আমি জয়মতীৰ কথা সকলোৱে জানো গদাধৰ সিংহৰ আহোম নাম কি আছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক চুপাতফা তেইছ নম্বৰ উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰাইছিল ইম্পৰ্টেণ্ট প্ৰশ্ন হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গদাধৰ সিংহ আৰু উমানন্দৰ আকৃতিৰ বাবে ব্ৰিটিছসকলে এই উমানন্দক পিকক আইলন বা ময়ুৰদ্বীপ বুলিছিল তাৰপাছৰ প্ৰশ্নটো চাব ঢোদৰ আলি কোন ৰজাৰ শাসনকালত নিৰ্মাণ কৰিছিল আৰু ইয়াৰ শৌদ্ধ উত্তৰটো হৈছে গদাধৰ সিংহ এই আলিটোৰ দৈৰ্ঘ হৈছে প্ৰায় দুশ বাৰ কিলোমিটাৰ আৰু এই আলিটো এই পথটো উজনি অসমৰ চাৰিখন জিলা ক্ৰমে গোলাঘাট যোৰহাট শিৱসাগৰ আৰু ডিব্ৰুগড়ৰ মাজেৰে পাৰ হৈ গৈছে ঠিক আছে পাছৰ প্ৰশ্নটো চাওঁ আহক আহোম আৰু মোগলৰ মাজত হোৱা শেষৰ যুদ্ধখন কি আৰু শুদ্ধ উত্তৰটো হৈছে ইটা খলীৰ ৰণ ষোল্লশ বিৰাশী চনত হৈছিল আৰু এই যুদ্ধ হৈছিল গদাধৰ সিংহৰ দিনত এইটো মনত ৰাখিব আপোনালোকে কাৰণ এইখনেই আছিল আহোম আৰু মোগলৰ একেবাৰে শেষৰখন যুদ্ধ ইটা খলীৰ ৰণত আহোমৰ সেনা বাহিনীৰ সেনাপতি আছিল শুদ্ধ উত্তৰটো হৈছে ইয়াৰ দিহিঙীয়া আলোন বৰবৰুৱা সাতাইছ নম্বৰ প্ৰশ্ন ৰুদ্ৰসিংহৰ আহোম নাম কি আছিল শুদ্ধ উত্তৰটো হৈছে চুখৰাং আৰু শুদ্ধ উত্তৰটো হৈছে চুখ্ৰুংফা ৰুদ্ৰসিংহই নিজৰ ৰাজধানী ক'ত স্থাপন কৰিছিল অপশ্যনবিলাক পঢ়ি চাব আৰু চৌধ্য উত্তৰটো হৈছে অপশ্যন খ ৰংপুৰ বেজবৰুৱা পথ কোন ৰজাই সৃষ্টি কৰিছিল আৰু ইয়াৰ চৈধ্য উত্তৰটো হৈছে ৰুদ্ৰসিংহ নাম ডাঙৰ শিলৰ শাকো কোনজন ৰজাই নিৰ্মাণ কৰাইছিল আৰু ইয়াৰ সদ্দৰ উত্তৰটো হৈছে ৰুদ্ৰসিংহ ৰুদ্ৰসিংহই বহুতো কীৰ্তিচিহ্ন নিৰ্মাণ কৰি থৈ গৈছে তেওঁৰ মাতৃ স্মৃতিটো কিছু নিৰ্মাণ কৰি থৈ গৈছে কিছুচিহ্ন আমি সেইবিলাকৰ বি বিষয়ে নেক্সট ভিডিঅ'টোত আলোচনা কৰিম এই ভিডিঅ'টো ইমান দীঘল নকৰোঁ কাৰণ দীঘল ভিডিঅ' হ'লে ভিউজটো নাহে বা আপোনালোকেও চাবলৈ ভাল নাপায় বা সময়ৰ কথা আছে আপোনালোকৰ গতিকে ইয়াতে এই ভিডিঅ'টো সামৰিছোঁ যদিহে ভাল পাইছে লাইক এটা কৰিব কমেণ্ট কৰি জনাব কেনে পালে